মঙ্গলদৈ চহৰৰ মাজবজিয়াত থকা এখন চৰকাৰী বিদ্যালয়ৰ দৃশ্য এয়া। দৰং জিলাৰ একমাত্ৰ নাৰী শিক্ষাৰ প্ৰাণকেন্দ্ৰ মঙ্গলদৈ নগৰ বালিকা নিম্ন বুনিয়াদী বিদ্যালয় আৰু মঙ্গলদৈ নগৰ বালিকা উচ্চ মাধ্যমিক বিদ্যালয়ে 1943 চনতে স্থাপিত বিদ্যালয়খনে অতীজৰে পৰা আজিও অব্যাহত ৰাখিছে শিক্ষাৰ গুণগত মান। মঙ্গলদৈ এগৰাকী সৰবৰাহী ব্যক্তি সাবিত্ৰী দাসৰ উদ্যোগত গঢ়ি উঠিছিল নাৰী শিক্ষাৰ প্ৰাণকেন্দ্ৰ এই বিদ্যালয়খন। নামভৰ্তি কৰিবলৈ আহি আজিও ঘূৰি যাবলগীয়া হয় শিক্ষাৰ্থী, দিব লাগে মৌখিক পৰীক্ষা। ক শ্ৰেণীত নামভৰ্তি হয় 91 গৰাকী, প্ৰথম শ্ৰেণীত নামভৰ্তি হয় 118 গৰাকী। স্কুলখনৰ বৰ্তমান ছাত্ৰীৰ সংখ্যা হৈছে 887 গৰাকী। প্ৰতিটো শ্ৰেণীতে আছে 3টাকৈ শাখা, নাই কোনো চকীদাৰ, নাই 4জন শিক্ষক। তাৰ পিছতো ব্যক্তিগত খণ্ডৰ শিক্ষানুষ্ঠানৰ লগত ফেৰ মাৰিব পাৰে এই বিদ্যালয়খনে। প্ৰথম শ্ৰেণীত আমি 122টা এডমিশ্যন দিম আৰু ক শ্ৰেণীত আমি 96টা হেৰি দিম, এডমিশ্যন দিম। এইখিনি আমাৰ বিদ্যালয়ত এইবাৰ নামভৰ্তি হ'ব আৰু কিন্তু বহুত আহিছে, কিন্তু চিট পৰীক্ষাত আমি কিছুমানক উজ্জ্বল ৰাখিছোঁ, কিছুমানক আমি ৱেটিঙত ৰাখিছোঁ। যদি আমাৰ বা চিটে ৰুমে শাখায়ে কমি যায় তেতিয়াহ'লে 2টা আৰু দিম আৰু। এতিয়া ৰাইজে জানে, সেইটো ৰাইজৰ মতামত, আমি কিমান হয়তো ভাল কৰিছোঁ তাৰ ওপৰত ৰাইজে এটা বিশ্লেষণ কৰিছে। সেইমতে ৰাইজে আমাৰ ওচৰলৈ আহিছে, আমি গতিকে এডমিশ্যন দিছোঁ যিমানখিনি পাৰোঁ। আমাৰ আমি ব্যক্তিগত খণ্ডৰ পৰা এইবাৰ আমাৰ তাত মোটামুটি 40টামান আহিছে, মোৰ তাত আছে, এডমিশ্যন হৈ গৈছে সিহঁতৰ। হয়, ব্যক্তিগত খণ্ডত আছিল, ক্লাছ 4ত আহিছে, 5ত আহিছে, 3ত আহিছে, 2ত আহিছে। গতিকে ব্যক্তিগত খণ্ডৰ লগত আমি অলপ হেৰিতহে আছোঁ, ক'ব ৰূপৰহে আছোঁ বুলি ক'ব লাগিব। কাৰণ আমাৰ যিহেতু যথেষ্ট ছাত্ৰ ছাত্ৰী আছে, এতিয়া আমাৰ এই যোৱা বছৰ আছিল 824, এইবাৰ আমাৰ 850মান হ'ব। পাঠদানো অলপ পাঠদানৰ প্ৰতি লক্ষ্য ৰাখে, বা আমাৰ চাফ চিকুণতা, বা আমি যিখিনি নিয়মীয়া বৰ্তিতা সেইখিনি আমি হয়তো ঠিকমতে পালন কৰিছোঁ, কাৰণে আমি ছাত্ৰীখিনি পাই আছোঁ নেকি এনেকুৱা এটা। এখন স্কুলত এতিয়া মঙ্গলদৈ অঞ্চলৰ প্ৰায় আহে, চপাই পৰা আহে, এইফালে ধুলাৰ পৰা আহে, এইফালে পুনিয়াৰ পৰা আহে, এইফালে ধৰ আপোনাৰ কৰিমচক, তাৰপিছত 5নং ৱাৰ্ড, 3নং ৱাৰ্ড, 2নং ৱাৰ্ড। আমাৰ 1নং খিনিটো আমি দিবই লাগিব আমাৰ স্থায়ী। এইবাৰ প্ৰথম শ্ৰেণী পালে আৰু এখন হেনো মঙ্গলদৈ নগৰ বালিকা নিম্ন বুনিয়াদী প্ৰাথমিক বিদ্যালয়, আৰু স্কুলখনৰ চৌহদটোও ভাল, বা ছাৰ বাইদেউসকলকো ধৰ ভাল লাগে, আৰু মানে টিচাৰো বহুত আছে ইয়াতে। সেয়ে ভাবিছোঁ ছোৱালীজনী ইয়াতে অলপ ভাল লাইনত আহিব বুলি ভাবি আৰু ইয়াতে লৈ আহিলোঁ আৰু ছোৱালীজনীক। চিট পৰীক্ষাও এটা দিব লাগে, কাৰণ বহুত ষ্টুডেণ্ট আহে ইয়াতে, তাৰমানে বহুত জেগাৰ পৰা, বহুত হেৰিৰ পৰা বহুত ষ্টুডেণ্ট আহে ইয়াতে। এনে চিট পৰীক্ষাৰো প্ৰয়োজন হয় তাৰমানে ইয়াতে এটা। মোৰ বাচ্চাটো যোৱাবাৰ দিলোঁ, এইবাৰ 1 পালে আৰু প্ৰথম শ্ৰেণী পালে, সেনেকৈ আৰু। আমি গম পোৱা মতে এইখন স্কুলত 3গৰাকী শিক্ষক শিক্ষয়িত্ৰীৰ অভাৱ হৈ আছে। শিক্ষক বিভাগৰ শিক্ষা বিভাগক এইটোৱে জনাওঁ যে যিগৰাকী শিক্ষক শিক্ষয় শিক্ষয়িত্ৰী ইয়াতে কমি আছে, তেওঁলোকক যাতে ইয়াতে অতি সোনকালে ধৰ মানে নিয়োগ কৰি দিয়ে আৰু, তাৰমানে তেতিয়া আমাৰ ধৰ ল'ৰা ছোৱালীখিনিয়ে অলপমান আগুৱাই যাব পাৰিব। যা ক্লাছত যিহেতুকে ধৰ এটা পিৰিয়ড যদিও ধৰ ছাৰ বাইদেউ নাথাকিলে সেইটো ক্লাছ কৰিব নোৱাৰে। ধৰক শিক্ষক শিক্ষয়িত্ৰী 3গৰাকী আহিলে ধৰ সেই ক্লাছটো পূৰা হৈ যাব। সেইখিনি মানে আৰু আমি এটাই ভাবোঁ, আমাৰ ল'ৰা ছোৱালীখিনি যাতে সদায় এইখন স্কুলৰ পৰাই ভাল নম্বৰ পায়, ভালকৈ আগুৱাই যাব বিচাৰোঁ। সেইটো কাৰণে তাৰমানে আমি সদায় ইয়াত মানে আৰু মানে চিৰঋণী আৰু, তাৰমানে ভাল লাগে আৰু তাৰমানে। মঙ্গলদৈৰ পৰা পংকজ চৰকাৰৰ ৰিপৰ্ট, অসম আদিত্য।